কবিতা গেলাবিল। কবি টঙ্কেশ্বৰ পাঠৰী। আবৃত্তি গীতাৰ্থী ঠাকুৰ। জন্তু নাম সুখ জীৱন হেতু জলস্য ৰক্ষণম নূনম ভৱতু। ৰাতিপুৱাৰ ৰঙা বেলিটো শীতানত লৈ উজনিৰ পৰা বৈ আহে গেলাবিল। নৈ গাঁৱৰ দাঁতিয়ে দাঁতিয়ে হিজল শিমলুৰ আৰে আৰে। ৰাতিপুৱাৰ বুকুখন তাৰ ৰঙা, যেন বুকুৰ কণেঙে ফুলত তোলা এখন ৰিবি গাছেং। দীঘলকৈ ৰঙা আঁচু দিয়া, ঢৌ খেলি খেলি পানী বৰণীয়া। নৈখন কুলু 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 চিৰন্তন বৈ থাকে। শীতল বহল বুকুখন তাৰ নৈ গাঁৱক এৰি দিয়ে। গেলাবিলৰ কুলু কুলু সংগীতময় কুলু ধ্বনিবোৰ দুভাগ নিশাও নৈ গাঁৱক দি যায়। পুৱা উলটি উলটি গাঁওখনক চাই যায়। জিলমিল জিলমিল দুচকুৰ পোহৰ পেলাই। নৈয়ে গঢ়া নৈ গাঁৱৰ নৈখনৰ নাম গেলাবিল। শ্ৰান্ত অবিশ্ৰান্ত অহিংস গেলাবিল। মানুহৰ মৰমত জীৱৰ সন্ধানত ওলাই আহে নদী। নদী আমাৰ পিতৃ মাতৃ। নিজৰ পথে আপোন মনে নৈখন মাথো বৈ থাকে। জীৱনৰ ছন্দময় সুৰবোৰ বুকুত বাজি থাকে। অহৰহ বুকুত কঢ়িয়াই আনি থাকে একোটা কামিয়াল সভ্যতাৰ মেট মৰা পৃথিৱীৰ বোজা। যে নকৈ ঘৰলৈ অহা ন মিতিৰৰ নিচিনা তাৰ দুহাতত আহু শালি শস্য শ্যামলা। নৈখনৰ বাবেই নৈ গাঁৱৰ ডেকাৰ পিৰিতি জাগে। ৰিগাঙত কণেঙে কঁকাল ঘূৰাই নাচে। নয়ন জুৰি নিজৰা নদীৰ পানী শুকালে চকুৰ পানী নুশুকায়। মৰমৰ সুৰ সোমাই থকা পোন এপাহ বাঁহত কাৰ্পুং বুলি বাজি থাকে নৈখনৰ মৰমত। নৈখনৰ বাবেই ৰিগাং পৰাগত আমি এবাটি আপং খাওঁ। এবাটি আপঙৰ বিনিময়ত এভৰাল খেতি চপাওঁ। বুকুৰ কণেঙৰ মুখৰ মিঠা হাঁহিটি তাতেই বিচাৰি পাওঁ। নৈখনৰ বাবেই পাৰত ওখ ওখকৈ ঘাঁহবোৰ গজে। ঘাঁহ খোৱা ছাগলী পোৱালিবোৰে জঁপিয়াই জঁপিয়াই নাচে। সেউজীয়া বহল পথাৰে দীঘলকৈ উশাহ টানে। দুপাৰত মৰমৰ সৰিয়হ ফুলে। আমি নৈখনক ভাল পাওঁ, নৈখনে আমাক ভাল পায়। নৈৰ সতে পুৰণা সম্বন্ধ আমাৰ। ৰাতিপুৱা দুপৰীয়া আবেলি গাঁৱৰ গাভৰু বোৱাৰীহঁতে নিজৰ আপোনজনক দিয়া দি নৈখনক সকলোবোৰ এৰি দিয়ে। নৈখনক সাবটি নৈখনৰ মৰমত নিজৰ উদং দেহা দি দিয়ে। শীতল আমেজত সৰুকৈ ঐনিতম এফাকি জোৰে।
आचबितको बिलाप्ला komaragom komodu kono lukpalola pala mamanasin mamodu গেলাবিলক নৈ গাঁৱে বুকু ভৰি কৃতজ্ঞতা জনায় গেলাবিলে নৈ গাঁৱৰ ভাষা বুজি পায় নৈ নেদেখা ঈশ্বৰৰ দান প্ৰাণীৰ প্ৰাণ নৈয়ে গঢ়ে নৈয়ে ভাঙে নৈৰো কেতিয়াবা খং উঠে নিজানৰ মুকলি মনৰ নৈ বাট ভেটি আমি আমনি কৰোঁ কেতিয়াবা তোমালোকে নৈৰ গতিময়তাক বুজা নিজানৰ মুকলি মনৰ নৈক মাথো ববলৈ দিয়া নৈৰ সমান বব কোন আইৰ সমান হ'ব কোন কিঞ্চিত জলমপি পীতম দাহম কষ্টম কৰোতি দূৰম